অঁ নিশ্চয় এইটো এটা বৰ উল্লেখনীয় বিষয়। যি সময়ত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বিদ্যুতৰ বিল কেনেকৈ সকাহ দিব পাৰি, ক'ৰবাত বিদ্যুতৰ বিল বৃদ্ধি আহিছে নেকি সংবাদ মাধ্যমৰ যোগেদি ইতিমধ্যে অৱগত হৈছোঁ। তেখেতে উৰে নিশাই উজাগৰে থাকি সেই বিষয়ে পৰীক্ষা কৰি আহিছে আৰু ইতিমধ্যে বিদ্যুতৰ মাচুলো বৃদ্ধি হৈছে যথেষ্ট। এই নিশ্চয় প্ৰতি মাহে সেই পইচা হিচাপত বিদ্যুতৰ মাচুল বৃদ্ধি হৈ আছে। ইতিমধ্যে জনসাধাৰণে তাৰ কাৰণে প্ৰতিবাদ কৰিছে, সৰ্বৰ ৰাইজ জৰুলা অৱস্থালৈ গৈছে আৰু উৎকট গৰমৰ কাৰণে বিদ্যুতৰ নাটনিও হৈছে। যিধৰণে বিদ্যুতৰ দিব লাগিছিলে বিদ্যুৎ বিভাগে, উৎকট গৰমৰ কাৰণে আচলতে বিদ্যুতৰ নাটনি হোৱা দেখিবলৈ পোৱা গৈছে। আৰু সেই একে সময়তে মৰাণ পৌৰসভাৰ অন্তৰ্গতৰ যিকেইটা হাই মাৰ্ট তাৰে কিছু অংশ আমি মৰাণ ট্ৰেফিক পইণ্টত আমি থিয় হৈ আছোঁ। ট্ৰেফিক পইণ্টতো আমি বৰ্তমান সময়তো জ্বলি থকা দেখিবলৈ পাইছোঁ। আজি বুলিয়ে নহয় আচলতে প্ৰতিদিনে 24 ঘণ্টাই জ্বলি থাকে। নিশ্চয় এইটো এটা দুৰ্ভাগ্যজনক কথা। যি সময়ত আমি বিদ্যুতৰ ৰেহাই কৰিব লাগে, বিদ্যুৎ আমি উৎকট গৰমৰ কাৰণে সকলো জনসাধাৰণে যাতে বিদ্যুৎ পায় তাৰ কাৰণে আমি কেনেকৈ বিদ্যুৎটো আমি ৰেহাই কৰিব পাৰোঁ, কিন্তু এনেকুৱা ধৰণৰ ঘটনাবিলাকে আচলতে নিশ্চয় দুৰ্ভাগ্যজনক বুলি ক'ব লাগিব। আৰু ইয়াৰ ওপৰত নিশ্চয় আমাৰ যি বিভাগীয় কৰ্তৃপক্ষ আছে, আমাৰ বিদ্যুৎ উপসংমণ্ডল, তেওঁলোকেও দৃষ্টিগোচৰ কৰিব লাগিব। আমাৰ ৰাজচক্ৰ বিষয়া আছে বাইদেউকো আমি দৃষ্টিগোচৰ কৰিছোঁ আৰু লগতে পৌৰসভাক আমি সুধিব বিচাৰিছোঁ যে কি কাৰণে আচলতে এই বিদ্যুতৰ লাইটটো 24 ঘণ্টাই জ্বলি থাকে। ইতিমধ্যে যোগাযোগ কৰিছিলোঁ পৌৰপ্ৰতিৰ লগত, তেখেতে কৈছে যে এইটো নুমোৱা ব্যৱস্থা আছে আৰু নুমোৱাবৰ কাৰণে আচলতে ওচৰৰ কেইজনমান দোকানীক আচলতে তেওঁলোকে দেখুৱাই থৈছে যে কেনেকৈ নুমাব লাগে। হয়তো সেই দোকানীকেইজনে নাই নুমোৱা বুলি কৈছে, কিন্তু আচলতে কথাটো তেনেকুৱা ধৰণৰ হ'ব নালাগে। যিহেতু এইটো পৌৰসভাৰ অন্তৰ্গত, কাৰোবাৰ ওপৰত ভৰসা কৰাতকৈ যিহেতু পৌৰসভাৰ নিজৰ অন্তৰ্গত মানুহ আছে, তেওঁলোকৰ তাত কৰ্মৰত বহু মানুহ আছে, দৈনন্দিন হাজিৰা কৰা মানুহ আছে, জাবৰ তুলিবৰ কাৰণে আচলতে দোকানে দোকানে তেওঁলোকৰ মানুহ আহে, গতিকে ইমানখিনি কাম যেতিয়া কৰিব পাৰিছে এইটো আশা ৰাখিম আমি। তেওঁলোকে লাইটৰ নুমোৱাবৰ কাৰণে ৰাতিপুৱা কোনোবা এজন মানুহৰ ঠাই